Aisyah dulu. Ya, kita semua kajin. Mohon mohon Nida kantin. Bye bye. Hello everyone, কি খবৰ আপোনালোকৰ ভালনে বাৰু আশা কৰো সকলো ভালে আছে আজি এটা মই ব্লগ ষ্টার্ট কৰিছো বহুত দিনৰ মূৰত আৰু আশা কৰো ভিডিওটো চাই ভাল পাব আৰু তেনেহলে ব্লগ আজি দিনটো কি কৰো কি নকৰো তাকে অকণমান দেখাব চেষ্টা কৰিম তেনেহলে ভিডিওটো ফাস্টৰ পৰা কি লাষ্টলৈকে চাব নাপাহৰিব ব্লগ আৰু মোৰ যদি চেনেলটো আপোনালোকে নতুনকে চাইছে তেনেহলে প্লিজ সাবস্ক্রাইব কৰি ল'ব আৰু ভিডিওটো কিপাত লাইক এটা দিব নাপাহৰিব আৰু কমেন্ট কৰি জনাব যে আপোনালোকৰ ভিডিওটো চাই কেনেকুৱা লাগিলে বলক তেনেহলে এতিয়া আমি ষ্টার্ট কৰো ভিডিওটো কি কৰো কি নকৰো কিন্তু আৰু এডাল বুজেনে এডাল ষ্টেণ্ডাল মানে মই লৈছিলো কেমেৰা মানে থব কাৰণে মানে মোবাইল থব কাৰণে আৰু এডাল আছিল লগত এটো এখনে দি দিয়া মানে এনেকে আৰু সব এটা থাকে এডাল ষ্টেণ্ড সবে লৈ গম পায় কেনেকে কি কৰে আৰু এডাল মানে কি হল মোৰ এখনে মানে মোবাইলটো ভৰাই আৰু এই ভোগাটো ভৰোৱা জায়গাখন এখন ভাগে থাকিলে দেখিছেনে ইয়া এখনে ভাগে থাকিলে এটা মানে কি মোবাইলটো ইয়াত এনেকে নধৰে আৰু এডাল এনে গল কাম নাই দেখিছেনে এটো পৰি থাকে এনেকে পৰি থাকে এটা কাম নাই আৰু এডাল ধৰিব উঠাব নোৱাৰো মানে আৰু তেতিয়াহ'লে ব্লগ ভিডিঅটো ষ্টাৰ্ট কৰো চাই গৈ থাকিব ভিডিঅটো ষ্টাৰ্ট কৰি আপোনালোকক মই অলপ ফুলখিনি দেখালো আৰু মই নতুনকৈ ফুল লগাইছিলোঁ কেডালমান আৰু সেইখিনিকে ভাবিলোঁ অকণমান দেখাই দিওঁ বুলি আৰু এডাল ফুল দেখিছেনে মই এডাল হেংগিঙত ৰাখিব লাগে মই এতিয়া মোৰ ভালকৈ তাত অনা নাই কাৰণে মই এনেকৈ ৰাখিছোঁ আপোনালোকক তাকে অকণমান দেখাই দিলোঁ আৰু এইটো আনিছিলোঁ মই ওচৰৰ হৰিজনীৰ পৰা আৰু এডাল আগ আনিছিলোঁ আৰু এইটো বহুত ধুনীয়াকৈ হৈ গ'ল আৰু তাৰপৰা মই আকৌ আগ ছিগি এইটো লগাই দিছিলোঁ এইটো ধুনীয়াকৈ হৈ গৈছে আৰু এইটো হেংগিঙত দিলেহে ভাল লাগিব গোটেই ফুলবোৰ যেতিয়া লতা নিচিনাকৈ ওলমি ওলমি যায় ভাল লাগে দেখিবলৈ আৰু তাৰপৰা ইয়াতে অলপ দিছিলোঁ আৰু এডাল ইমানকৈ ওলমি গৈছে দেখিছেনে আৰু এইখিনি মোৰ বাকী ফুলখিনি এইখিনি পূৰা একদম জংঘলৰ নিচিনা হৈ গৈছেগৈ এই ফুলবোৰ ভালকৈ চাফা কৰিব লাগিব ভাবিছোঁ আপোনালোকক অকণমান ফুলৰ বাগানখন দেখাই দিওঁ বুলি আৰু বতৰটো একেবাৰে বেয়া বৰষুণেই দি আছে গোটেই দিনৰ দিনডাল আৰু ব'লক তেনেহ'লে আমি এতিয়া ভিতৰলৈ যাওঁ আৰু ভিতৰলৈ গৈ কি কৰিব পাৰোঁ দিনটোত চাই লওঁ ব'লকচোন আজি হ'ল 15 আগষ্ট আৰু 15 আগষ্ট দিনা মই এই ভিডিঅ'টো শ্বুট কৰিছিলোঁ আৰু এয়া আমাৰ পোৱালীয়ে জাতীয় পতাকাখন লৈ সি তাকে লৈ খেলি আছে আৰু এফালে বনাই আছে মানুহজনে মাংস যোগাৰ কৰি আছে আৰু তাৰ কাৰণে আদা নহৰু লৈ আছে আৰু আজি বোলে তেওঁ বনাব সেইকাৰণে মই তাকে অকণমান ভিডিঅ'টোহে দেখাম আলু পিঁয়াজ কাটি আছে মাংসৰ কাৰণে আৰু এয়া ইফালে হ'ল এয়া ব্ৰইলাৰ মাংস ব্ৰইলাৰ মাংসই আধা কেজি আনিছিলে মই এইখিনি মাংসখিনি ভালকৈ চৰিয়া তাত লৈ উলিয়াই ৰাখোঁ আৰু এইখিনি গ্ৰীণ টি পানী আছিলে এই গ্ৰীণ টি পানীখিনি ফুলত দি দিওঁগৈ আৰু এইখিনি আৰু গ্ৰীণ টি খাই মই চাহপাতটো পেলাই নিদিওঁ মই ফুলতহে দি দিওঁ আৰু এইখিনি ফুলত পানীটো দি লওঁ আৰু এইফালে আদা নহৰু পিঁয়াজ গোটেইখিনি কাটি হৈ গ'ল আৰু এইখিনি মাংসখিনিতে দি দিব এফাল নেমু ৰস আৰু এইখিনিতে এফাল নেমু ৰস চেপি তাতে দি দিব অকণমান নিমখ আৰু অকণমান দিব হালধি পাউডাৰ আৰু দি এইখিনি ভালকৈ সানি ল'ব আৰু এইখিনি সনা হৈ গৈছে এইখিনি 10 বা 15 মিনিটৰ কাৰণে এইখিনি ৰাখি দিব আৰু তেতিয়ালৈ আমাৰ মচলাখিনি ৰেডি কৰি ল'ব
আৰু ইয়াতে দি দিলা আদা নহৰু আৰু শুকান জলকীয়া দুটা আৰু দি এখিনি ভালকে পেষ্ট বনাই লব আদা নহৰু পেষ্টখিনি এডি হৈ গল এতিয়া যিখিনি মাংখত নেমু আৰু হালধি নিমখ খানি ৰাখিছিলে তাতে দি দিব ইয়া আদা নহৰু দুচামচ পেষ্ট আৰু দি এখিনি ভালকে আকৌ খানি ৰাখিব আৰু এখিনি কেয়াহিটো গৰম হোৱালৈকে খানি ৰাখিব ইয়াতে আৰু এখিনি খানি হৈ গল এতিয়া কেয়াহিখন পাতি দিব বনাব কাৰণে আৰু এয়া বনাব ষ্টাৰ্ট কৰিছে আৰু আৰু মই পাতি দিলো কিফালে দালি দালিতে বিলাহী দিছো আৰু এনেকে দালি আৰু মানে পাতি দিলো আৰু এফালে বনাইছে এও মাংস এটা দেখাই দিছো আমাৰ তেজপাত নাই আমাৰ তেজপাত নাই যিটা আছে সেইটাই ৰুকি বাকি দিছো আৰু মই বনালে খুব তেজপাত দি কি বনাওঁ যে তেজপাত নাইকিয়া হৈ গ'লে এতিয়া পিটকলি পিটকলি তিনিটামান পালে তাকে দি দিছে চাওক তোমাৰ এই উদয়টো কোনটো দেখাই দিয়াচোন টপাল কোনখন দেখাই দিয়াচোন গুৰু মানুহ তোমাৰ টপালখন দেখাই দিয়াচোন কোনখন টপাল আৰু উদয়টো উদয় চাওঁ চকুটো ক'ত দুখলা চাওঁ আৰু সিফালে পিঁয়াজখিনি ভাজি থাকোঁতে মই অকণমান ল'ৰাটোৰ লগত খেলি ল'লোঁ আৰু এফালে হ'ল পিঁয়াজখিনি ভাজি হৈ গ'ল তাতে দি দিলে মাংসখিনি আৰু মাংসখিনি দি ভালকৈ লৰাই ল'ব আৰু এনেকৈ মই নেমু খানি আজিলৈকে ৰেচিপি মাংসত মই বনাই দিয়া নাছিলোঁ আৰু আজি আপোনালোকে এই ৰেচিপিটো চাই লওক বাৰু মই সম্পূৰ্ণ ৰেচিপিটো দেখাই দিম আপোনালোকক আৰু এইখিনি ভালকৈ লৰাই লৈ ঢাকি ঢাকি ভাজি থাকিব আৰু এইখিনি পাঁচ ছয় মিনিটৰ পৰা ঢাকি থাকি ভাজি ৰাখিছিলে আৰু ইয়াতে দি দিলে এতিয়া আলু আৰু আলুখিনি দি এতিয়াও ভালকৈ ঢাকি ঢাকি ভাজি ল'ব আলুখিনি সিজালৈকে আৰু সিফালে মাংসখিনি ভাজি থকালৈ মই আপোনালোকক বস্তু এটা দেখাই দিওঁ বুলি ভাবিলোঁ আৰু বোলকচোন বস্তু মানে অন্য বস্তু একো নহয় মোৰ ফুলখিনি যে আছিলে ভিতৰত যে আছিলে মানি প্লেণ্টটো সেইটো অলপ বেয়া হৈ গৈছিলে মই গোটেইখিনি বস্তু গোটেই মাটি চাটিবোৰ উলিয়াই পেলাই আৰু এয়া টাপখিনি মই গোটেই মাটিবোৰ উলিয়াই ৰাখিলোঁ আৰু এইটো টাপ দেখিছিলে মই চিমেণ্টে যে বনাইছিলোঁ বুলি কৈছিলোঁ এইটো মই খালী কৰি দিলোঁ আৰু তাত আছিলে লাকি বেম্বত আছিলে চাৰি পাঁচডালমান একেলগে ৰুই দিছিলোঁ সেই অকণমান বেয়া হৈ গৈছিলে আৰু বাহান আছিলে সেইকাৰণে মই এইটোৰ পৰা খালী কৰি এনেকৈ বেলেগ বেলেগকৈ গোটেইকেইডাল টাপতে লগাই দিছোঁ আৰু এইটো টাপত মই বেলেগ ফুল লগাই দিম এইখিনি গুড়া মচলাখিনি দি দিলে আৰু এতিয়া এইখিনি লৰাই লৈ ইয়াতে কি জালুকো দিছিলা নেকি অঁ জালুকৰ গুড়ি দিয়া আছিলে দেই ইয়াত ভাত পানী বনাই হৈ গ'ল আৰু তেওঁ বনালে মাংস মই বনালে ভাত আৰু দালি ভাজি নবনাওঁ আজি ইমানেই ঠিকেই বনাম আৰু এয়া হ'ল মাংসখিনি আৰু মেকিউৰা কৰি দেখাই আছোঁ ভাত পানী খাই কৰি লৈ একেবাৰে লগ পাম আৰু মাংসটো কেনেকুৱা হৈছে জনাম বাৰু চাই থাকিব তেনেহ'লে ভিডিঅ'টো বেক কেমেৰা কৰি দেখাই আছোঁ মই এইখিনি মাংস কালাৰটো ধুনীয়া আহিছে আৰু এইটো মাংসটো আৰু এয়া হ'ল মই বিলাহী দি বনাইছিলোঁ দালি আৰু এইফালে হ'ল ভাত আছে তেনেহ'লে মই ভাতখিনি বাঢ়ি লওঁ এইখিনি খাই লওঁ খাই লৈ পেলাই আকৌ লগ পাই আছোঁ চাই থাকক ভিডিঅ'টো এয়া হ'ল গুড়ুৰ ভাত আৰু তাক খুৱাই লওঁ খুৱাই লৈ পিছত আমি খাম নহ'লে যদি আমাৰ লগত ভাত খাই সি একদম ভাত খাব নিবিচাৰে চব পেলাই দিয়ে আৰু এইখিনি ভাত তাৰ কাৰণে লৈ লৈছোঁ আৰু তাক ভাতটো খুৱাই লওঁ সি নিজে ভাত খাব বিচাৰিছে নাই মই তাক নিজে খুৱাব নিদিওঁ মই নিজে বাই বাই কৈ দিয়া ভাত খাই লওঁ কৈ দিয়া
আজি নেক্সট মেখন হয় আৰু কালি ভিডিও কৰ সময় নহলগে আজি সোমবার আৰু এতিয়া যাব লৈছো বজালে আৰু মোৰ আমাৰ ঘৰৰ মানে ভাইটিজন আহিছে হে যে দেখাইছিল এই কি আহিছে তাৰ কিবা বস্তু কিনিবলৈ আছে আৰু ময়ো যাও তাৰ লগতে এ অকমান দেখাই দিওঁগে কি কি কিনিব মেকআপৰ অল বস্তু আছে তাৰ বলে কি আছে তো গানৰ শুটিং আছে শুটিং আছে দুটা কৰ আছে জাগিৰত তাৰ গানৰ 12 তাৰিখ আৰু 21 তাৰিখ তাৰ গানৰ শুটিং আছে তাৰ বস্তু কিনিব লাগে মেকআপৰ বস্তু অল কিনিব লাগে সেখানে কি আলে আহিছে আৰু মোৰ লগত গৈ পেলাই কিনিব বোলে এতিয়া বলক যাওঁ যদি পাৰো অকমান আপোনালোককো দেখাব চেষ্টা কৰিম তেনেহলে চাই থাকিব ভিডিঅটো আৰু এখন মাৰিব লাগিব মোবাইল ললি ছাতিটো লৈ যা বৰষুণ পৰিব পাৰে লিপষ্টিক লৈছোঁ অকণমান আৰু মাস্কখনটো লগাব লাগিবই নহ'লে আৰু হৈছে ব'লক এতিয়া গৈ থাকোঁ দৰ্জাখন মাৰি ল'বিচোন অকণমান বেক্টেৰিয়া কৰি দেখাই আছোঁ আপোনালোকক আমিও ঘৰৰ পৰা ওলাই আহোঁতে ট্ৰেইনখন আহিলে মাল ট্ৰেইনখন আৰু সেনেকুৱাতে আপোনালোককো দেখাই দিওঁ বুলি ভাবিলোঁ মাল ট্ৰেইনখন আৰু আজিহে মই ট্ৰেইন ৰাস্তাৰ ওপৰেদি আহিছোঁ দেই এনে নাহোঁ আকৌ মানে কি হেৰি ট্ৰেইন চলি মানে কি যাত্ৰী ট্ৰেইন চলি থাকিলে এফালে আহিব নোৱাৰি মানে যি লেতেৰা হৈ থাকে এতিয়া নাই লেতেৰা হোৱা এতিয়া মাল ট্ৰেইন চলি আছে যে সেইকাৰণেহে আহিব পাৰিছোঁ নহ'লে আহিব নোৱাৰি পামগে লক্ষীনগৰ চাৰিআলি বলক তেনেহ'লে দেখাই থাকোঁ অকণমান ভিডিঅ'টো চাই গৈ থাকিব আপোনালোকে আপোনালোকেও গৈ থাকক বলক আমি টমটমত আৰু আজি 16 হেৰি ন আজি 16 আগষ্টৰ পৰা খোলা দিলে আৰু এয়া খোলা দিওঁতে ইমান মানে একদম ভিৰ এইখিনি হ'ল লক্ষীনগৰ চাৰিআলি পালোহি দেই আমি এতিয়া আমি পালোহি কলংপাৰৰ শিৱ মন্দিৰ এইটো ইয়াত শিৱ মন্দিৰ সোমাই সেৱা কৰি তাৰপিছত যাম আমি ষ্টেডিয়াম মাৰ্কেট চাই গৈ থাকক অকণমান দেখাইছোঁ ৰ'ব আৰু বহুত দিন ৰাস্তা কিনাৰত এনেকৈ চব্জি দোকান দিয়া নাছিলে আজি খোলা দেখা পাই চবেই এনেকৈ দোকানবোৰ দিছে ভাল লাগিছে আৰু বেছি ভিৰ হ'লে মানুহ ভিৰ হৈ যোৱাৰ কাৰণে মন্দিৰটো বন্ধ কৰি দিলে গেটখন আৰু কেতিয়া খুলিব নাজানো দেৰি হৈ যাব পাৰে সেইকাৰণে আমি এতিয়া আহি আছোঁ ষ্টেডিয়াম মাৰ্কেট মন্দিৰত সোমাব নহ'লগৈ আৰু বন্ধ কৰি দিলে যে চব বলক এতিয়া আমি ষ্টেডিয়াম মাৰ্কেট গৈ আছোঁ লাভলি ফাইনেলি আমি আহি পাই গ'লোঁ নিউ লাভলি দোকান এখন কচমেটিক্সৰ হয় আৰু ইয়াতে বস্তু লৈ আছোঁ এতিয়া ইয়াৰ কাৰণে আৰু মই পাৰ্মিশ্যন লৈ লৈছোঁ কৰিব পাৰেনে নোৱাৰে আৰু কিছুমানে পাৰ্মিশ্যন নিদিয়ে যে সেইকাৰণে মই লৈ লৈছোঁ আৰু অহা কি কি লাগে চাই লওঁ আৰু বেক কেমেৰা কৰি দেখাই আছে নহ'লে এনেকৈ দেখা নাপায় যে ইয়াত গোটেইকেইটা কালাৰ পাই যাব আমাৰ চিমাৰী পাব মেটো পাব তিনিটা পাই যাব না তিনিটা এইটো এটা ছেট হয় মানে বেলেগে
আজি দিনটো গুটে বৰখনে পৰি আছে আৰু তথাপিও আমি আহিবলগিয়া আছিলে দোকানলৈ হেকানে বৰখনতে আহি গলো আৰু তাৰকি যেতিয়া মৰিগাঁও পা আহিছে এখিনি বস্তু কিনিবৰ কাৰণে হেকানে তাক ভাবিলো বৰখনতে গৈ বস্তুখিনি কিনি দিয়ে ভাল হ'ব আৰু কি আমাৰ ঘৰত নকুমাই কি বাহিয়া বাহিয়া যাবগে আৰু বলক আমি গৈ থাকো তেনেহলে আৰু আপোনালোককো অকণমান দোকানবোৰ দেখাই দিওঁ দোকানবোৰ আজি বহুত দিন হ'ল খোলা নাছিলে এতিয়া খুলিছে আৰু ভিৰো বহুত বেছি গাড়ী মটৰবোৰ দোকানবোৰত ইমান ভিৰ নাই আৰু আহি আহি পালোহি আমি নগাঁও কলেজ ফ্ৰণ্টত ফুটপাথ পালোহি আৰু সেইখিনিতে এখন হ'ল নগাঁও কলেজ আৰু ইয়াতে আমি আহিলোঁ আহি আছোঁ এতিয়া ঘৰলৈ আৰু ফুটপাথত দোকানবোৰো বহিছে আৰু খুব কম দোকান বহিছে দুখন তিনিখনমানহে বহিছে নহ'লে নগাঁও কলেজৰ ফ্ৰণ্টত ফুটপাথটোত একদম পূৰা বস্তু ভৰ্তি হৈ থাকে তাৰ লাগিলে ভোক আৰু আমি হোটেলত সোমাই এটা এটা ৰোল খাই ল'লোঁ দুইটাই আৰু এতিয়া ইয়াৰ পৰা আমি যামগৈ ঘৰলৈ আৰু সি বাহিৰে বাহিৰে ঘৰলৈ গুচি গ'লগৈ আৰু ইয়াত নোসোমালে ভাবিছোঁ এতিয়া ভিডিঅ'টো সামৰি দিওঁ বুলি আৰু ভিডিঅ'টো যদি চাই আছে বহুত বহুত ধন্যবাদ যদি মোৰ চেনেলটো আপোনালোকে নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি দিব তাতে আহিবলগীয়া ভিডিঅ'বোৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে আৰু শেষত কমেণ্ট কৰি জনাব নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে তেনেহ'লে আজিলৈ ভিডিঅ'টো সামৰিছোঁ ইমানতে বাই আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম তেনেহ'লে আজিলৈ সামৰিছোঁ বাই